গাজৰৰ হালুৱা বনাম। তাৰ কাৰণে মই গাজৰবিলাক দেখিছেনে ধুনীয়াকৈ এইটো জোখৰ গাজৰবিলাক ধুনীয়াকৈ চাফা কৰি ধুই পেলাই হেৰি কৰি লৈছোঁ। এতিয়া মই এইখিনি পিহনাত পিহিম। পিহি পেলাই মই লৈছোঁ এয়া এনেকৈ এনেকৈ দেখিছেনে এয়া এনেকৈ আৰু এফালে এনেকুৱা ওলাই যাব। এই এইটো চিজ এইটো টাইপত মই গোটেইখিনি গাজৰ এনেকৈ পিহি ল'ম। গাজৰখিনি এনেকৈ কুটি ল'লোঁ দেখিছে নহয় মিহি মিহিকৈ কুটি ল'লোঁ। আৰু এতিয়া মই গেছটো জ্বলাই দিছোঁ। গেছটো জ্বলাই দি ইয়াত মই দেখিছেনে এয়া গাখীৰ কুকাৰটোত এয়া গাখীৰ অলপ গৰম কৰিছোঁ। ইয়াতে মই গাজৰখিনি অলপ সিজিব দিম। একদম কম জুইত দি থাকিম। এইখিনি দেখিছে নহয় এইখিনি গাজৰখিনি মই ইয়াত দি দিম। অলপ সিজাই ল'ব লাগে গাজৰটো, কি নহ'লে কেঁচা কেঁচা লাগি থাকে, পিছত ভাল নালাগে। পিছত আপোনালোকক দেখাই আছোঁ। এয়া গাখীৰত মই গাজৰখিনি অলপ সিজাই ল'ম। গাজৰখিনি নমাই থ'লোঁ। এয়া এটা কেৰাহী বহাই দিছোঁ আৰু ইয়াতে মই দিম অকণমান, এক চামুচ দিম ঘি। ঘি দিম আৰু এয়া অলপ ড্ৰাই ফ্ৰুটছ লৈছোঁ। এই ড্ৰাই ফ্ৰুটছখিনি ইয়াতে অলপ ভাজি দিম। গেছটো চিমত দিম। বেছিকৈ নাভাজোঁ, অলপকৈ ভাজি দিছোঁ। গোন্ধটো ভাল লাগে ভাজি দিলে। কাঢ়ি থ'ব এইখিনি। এতিয়া মই ইয়াতে অলপ সৰহকৈ দিম ঘি আৰু দুই চামুচ দি দিম। দুই চামুচ ঘি দিলোঁ। আৰু মই এয়া যেনে গাজৰখিনি এনেকৈ টুকি লৈছোঁ। এয়া অলপ সিজোৱা গাজৰখিনি টুকি লৈ মই তাত ফ্ৰাই কৰিম। অলপ অকণ ফ্ৰাই কৰি ল'ম ঘিতে। ঘিখিনি ঘিখিনি মিহলি হৈছে, সিজাই লোৱা আছে যেতিয়া, বেছি ভাজি থকাৰো দৰকাৰ নাই। আৰু গাখীৰতে মই সিজাইছিলোঁ যেতিয়া, বেছি গাখীৰ দিবলৈও মানে নালাগে। দেখিছেনে এনে হৈছেহিয়ে। এতিয়া মই ইয়াতে এই ভাজি থোৱা যে ড্ৰাই ফ্ৰুটছখিনি এইখিনি দি দিম। ভাজি থোৱা ড্ৰাই ফ্ৰুটছখিনি মিলাই দিম আৰু দিম এতিয়া আন্দাজ মতে চেনি। যোনে যিমান চেনি খায় সিমান সেই হিচাপত দিলেই হ'ল। মিঠাটো যা বেছিকৈ লাগে সেই বেছিকৈ দিব। মই বেছি মিঠা নাখাওঁ, সেইকাৰণে মই বেছি চেনি নিদিওঁ। দিলোঁ এই দুই চামুচ চেনি, টেবুল চামুচৰ তিনি চামুচ চেনি দি দিছোঁ। হৈ গ'ল আৰু গাজৰৰ হালোৱা ৰেডি হৈ গ'ল। এতিয়া ভাজাখিনি হৈ গ'ল। এয়া ধুনীয়াকৈ দেখিছেনে ড্ৰাই ফ্ৰুটছখিনিও হেৰি হৈ গৈছে। এতিয়া এইখিনি সময়তে মই ইয়াত অকণমান গৰমৰ ঠাণ্ডা গাখীৰ অকণমান দি দিম, কাৰণ গাখীৰত সিজাইছোঁ যেতিয়া মই বেছিকৈ নিদিওঁ। অকণমান যাতে গাখীৰ গাখীৰ লাগি থাকে সেইটো হিচাপতহে মই অলপ গৰমৰ ঠাণ্ডা গাখীৰ অলপ মই ইয়াতে দি দিম, বেছি নিদিওঁ অলপ। গাজৰৰ হালোৱা ৰেডি হৈ গ'ল, দেখাই আছোঁ বাৰু। ইয়াত মই কাঢ়ি দিছোঁ এয়া দেখিছেনে কিমান ধুনীয়া হৈছে গাজৰৰ হালোৱাখিনি। আপোনালোকেও এনেকৈ বনাই খাই চাব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ। এই গৰমে গৰমে খাবচোন কিমান ভাল লাগে গাজৰৰ হালোৱাটো। এদিছে ধোঁৱা ওলাই আছে, এনেদৰে খাব ভাল লাগিব।